Hi guys, good morning. Punor notunata video loi aisu aru video tu hekhaloke sai thakbo. Please subscribe koribole ekebare na paharibo. Ratipua khui uthi etia ghoror ghordwar hari loi sutal bahi sutal hari meli. Eta din tu ki ki kori thaku take alop dekhaisu. Video tu sai thakibo. Jambukor tolot gute jambuk pori asile haribole beao lage. Ne harile tu letera hoi thakibo. Sorai bilake khai gute horai pelai thuise poka poka jambuk bilak. এইটো সিজনত জীৱজন্তু বিলাকৰ খুব ভাল হয় যাতে হিহতে ফল মূল বিলাক খাব পাৰে পেট ভৰাই জেংকেৰেলা পালো ইতিয়া লৈ যাও খাবলৈ ভাল পায় নে কাটিপুৱা সবজি এতিয়া মোৰ পাচলি চিঙা হ'ল আৰু আম খাইছিলোঁ চিঙি থাকোঁতে বাৰীৰ গছতে গছৰ পৰা সৰি থকা আম এটা পালোঁ খুব মিঠা ভাল লাগিলে সেইবাবে ভাবিছোঁ যে আমৰ পুলি এটা হওক সেইবাবে গুটিটো ধুনীয়াকৈ মাটিত দি পচাই ৰাখিছোঁ পুলিটো যদি ওলায় তেতিয়া আকৌ এটা ভিডিঅ'ত দেখাম বাৰু ধুনীয়াকৈ এইদৰে এতিয়া গুটিটোত ভালদৰে মাটি অলপ লগাই দিছোঁ এইদৰে ধুনীয়াকৈ এতিয়া পলিথিনত অলপ মাটি আৰু অলপ মাটি দিব লাগিছিল কিন্তু কম মাটি দিলোঁ মই ধুনীয়াকৈ পুলি যাতে হয় আৰু এইদৰে এটা আমৰ পুলি পচাইছোঁ কেনেকুৱা হয় নাজানো আগে পিছে এনেকৈ ৰোওঁতে পিছে ধুনীয়াকৈ ওলায় এইটো এতিয়া ওলাই নোলায় নাজানো আৰু তথাপিও দিছোঁ পুলিটো হৈ গ'ল ইয়াত চূণ দিছোঁ প্ৰথমতে এতিয়া ইয়াত এইটো ফুট চাই ধুনীয়াকৈ এনেদৰে মিক্স কৰি এতিয়া এই সৰু সৰু আলু কেইটামান আছে টেমাত দি চাওঁ বুলি ভাবিছোঁ কেনেকুৱা হয় পোকবিলাক মৰিবৰ কাৰণে ধুনীয়াকৈ চূণ আৰু ফুট চাই মিক্স কৰি ল'লোঁ মাটি ভৰাই ল'লোঁ এতিয়া এইকেইটা এটা এটাকৈ দি যাম প্ৰথমতে ধুনীয়াকৈ এটা এটা ফুটা কৰি লৈছোঁ গাঁত কৰি লৈছোঁ এটা এটা গাঁতত এটা এটা সৰু আলু গুটি সৰু গুটি আলু হয় এটা এটা এনেকৈ কৰি দি দিছোঁ পোখা ওলাই আছে এইদৰে এটা এটা এনেকৈ ফুটা কৰি পোখাটো ওপৰলৈ দি ধুনীয়াকৈ দি দিছোঁ বেছি ঘন হৈছে এটাকে দি দিছোঁ ওচৰ ওচৰকৈ বাহিৰৰ কাম আজৰি হৈ গা পা ধুই ভিতৰলৈ সোমাইহ'লে সিহঁতক ধুনীয়াকৈ খেলি থকা দেখিলোঁ সেইবাবে ভিডিঅ' এটা কৰি ৰাখিলোঁ আৰু ইয়াক খাবৰ বাবে ভাতৰ বাবে যোগাৰত লাগোঁ আৰু প্ৰথমতে পাতকেইখন এখন ভীমকলৰ পাত হয় পাতকেইটা ধুনীয়াকৈ অলপ বান্ধিবৰ কাৰণে নহ'লে ফাটি যাব যে সেইটো কাৰণে অলপ লেৰলাই ল'লোঁ এতিয়া ইয়াত এইখিনি মেটেকা ফুল হয় মেটেকা ফুল আদা পিঁয়াজ নিমখ অলপ ইয়াতে জালুকৰ গুড়ি দিম আৰু অকণমান সৰিয়হৰ পৰা কেঁচা মিঠাতেল পিয়ৰ আৰু অলপ গোলনেমু চেপি দিছোঁ গোলনেমু মিঠাতেল অলপ দি দিছোঁ কেঁচা একদম মানে পিয়ৰ মিঠাতেল
আৰু অলপ ইয়াতে জালুকৰ গুড়ি আৰু ইয়াতে এতিয়া ভুজলিকা এটা দি দিম এটো ধুনিয়া কৈ মেটেকা ফুলফু সিজি গল কি পাটখনৰ পৰা কি ধুনিয়া গোন সেন্ট এটা আহিছে বহুত ভাল লাগিছে ধুনিয়া কৈ হিছিলে আদা নহৰু জালুকৰ গুন্ধ ভুজলিকাৰ সেন্ট সাকৈ বৰ টেষ্টি গুন সেন্ট এটা আহিছে খাবলৈ একদম খাওঁ খাওঁ জিভা পানী পৰি গৈছে সোনকালে এতিয়া ভাত ৰেডি কৰোঁ আৰু মিঠা মৰা হয় এক এইদৰে ধুনীয়াকৈ গাঁঠি গাঁঠি কৰি লৈছোঁ এইদৰে পকাই লৈ এইদৰে এনেকৈ কৰি এইদৰে এইদৰে মই গাঁঠি কৰি ল'লোঁ এইকেইটা এতিয়া দাইলত ধুনীয়াকৈ দি দিম মোৰ দাইলখিনি উতল আহি আছে ইয়াত এনেকৈ এটা এটা গাঁঠি দাইলতে পেলাই দিছোঁ এইদৰে দি দিছোঁ কঁঠাল গুটি হয় কঁঠাল গুটি প্ৰথমতে জুইত বইল কৰি ল'লোঁ ধুনীয়াকৈ সিজি গ'ল আৰু এতিয়া অলপ অলপ পানী সোমাই থাকে সেইবাবে টাৱাখনত অলপ গৰম কৰি দিছোঁ যাতে পানীখিনি শুকাই যায় তেতিয়া ফচফচীয়া হ'ব খাবলৈও ভাল লাগে মোৰ সম্পূৰ্ণ হৈ গ'ল আজি দেওবৰীয়া নিৰামিষ থালি খুব ভাল লাগিল খাবলৈ খুব ভাল লাগিব এইটো হৈছে বিলাহী আৰু এইটো কচু পিটিকা কঁঠাল গুটি জেংকেৰেলা পিটিকা লাই শাক আৰু আলু পিটিকা লাই পাত আৰু আলু পিটিকা এইটো হৈছে এইটো এবিধ হ'ল মেৱা পিটিকা ভাপত ভাততেই দিছিলোঁ এইটো হৈছে জেংকেৰেলাটো বইল কৰি ভেন্দি বইল গাজৰ মেটেকা কণী মেটেকা কণীটো যিটো পাতত দিছিলোঁ সেইটো আৰু এইটো হৈছে নহৰু নহৰুটো জুইত পুৰিছিলোঁ দাংবডি দাংবডি ভাপত দিয়া আৰু এইফালে আছে দালিত যিটো মই মিঠামৰাৰ আগ দিছিলোঁ গাঁঠি কৰি এইদৰে আপোনালোকে ৰান্ধি খাই চাবচোন খুব ভাল লাগে খাই খুব স্বাস্থ্যকৰ হেলদি খাই চাব এইদৰে ভাত খোৱা হৈ গ'ল এতিয়া ল'ৰাটোৱে খোৱা নিজৰ কাঁহীখন নিজেই ধুইছে কিন্তু আজি দেই তাকে অলপ ফটো ভিডিঅ' এটা কৰি ৰাখিলোঁ শিকিব লাগে শিকি নিজৰে কেতিয়াবা সুবিধা হয় ল'ৰা ছোৱালী বুলি কোনো কথা নাই সকলোৱে এইদৰে কাম বন কৰিবলৈ সৰুৰ পৰাই শিকিব লাগে বাচনকেইটা ধুনীয়াকৈ পিছে তাৰপিছত এতিয়া মানে বাচনকেইটা নিবলৈ টান পাইছে ধুনীয়াকৈ এতিয়া লৈ গৈছে ভিতৰতহে লাজো কৰি আছে ভিডিঅ' তুলি আছোঁ আৰু মোৰ ভিডিঅ'টো যিমানতে শেষ কৰিছোঁ থেংক ইউ